Hello everyone, swagatam janaisu mor channel Lavender recipe and blog loi aji moi apnalokor logot share korim eta khubei tasty bahgas dia boiled chicken recipe bahut tasty hoy aru bonaboli bahut easy moi pesa cooker at banaisu bolok dina hole recipe tu arambho kori dio tar babe moi aloisu pray 700 gram man local chicken aru chicken khini moi prothomate bhal dore dhui safa kori lolu aru ki ki lagibo sao hok ইয়া মই লৈ লৈছো এটা ডাঙৰ সাইজৰ আলু এনে ধৰণে কাটি ললো আৰু অকণমান ধনিয়া কাটি লৈছো এক চামচ নহৰু আদাৰ পেষ্ট এটা বিলাহী এনেদৰে কাটি ললো আৰু লৈছো এটা ভোজ জলকীয়া আৰু দুটা ডাঙৰ সাইজৰ পিয়াজ মিহি মিহিকৈ কাটি লৈছো আৰু এয়া লৈছো প্ৰায় ডাঙৰ সাইজৰ চামচৰে দুই চামচ বাহগাজ আৰু এতিয়া গেছৰ ওপৰত এটা প্ৰেছাৰ কুকাৰ উঠাই দিছো আৰু প্ৰেছাৰ কুকাৰটো অকণমান গৰম হ'বলৈ দি ইয়াতে মই এড কৰিছো প্ৰায় 3 গ্লাছ পানী আৰু পানীখিনি এটা উতল আহিছে আৰু এতিয়াই মই এড কৰি দিছো কাটি ৰখা বিলাহীখিনি আৰু দিছো ভোজ জলকীয়া গুটেইটো দিয়া নাই অলপমান ৰাখি দিছো পাছত দরকার হলে আকৌ দিম আৰু দি দিছো নহৰু আদাৰ পেষ্ট খিনি আৰু এইখিনি 2 মিনিট মান সিজাৰ পাছত ইয়াতে মই মাংসখিনি এড কৰি দিম পুনৰ এইখিনি প্ৰায় 5 মিনিট মান সময় সিজিবলৈ দিম আৰু এইখিনি 5 মিনিট মান সিজাৰ পাছত ইয়াতে মই কাটি ৰখা পিয়াজখিনি এড কৰি দিছো আৰু কাটি ৰখা আলুখিনিও ইয়াতে মই এড কৰি দিছো আৰু এইখিনিও প্ৰায় 5 মিনিট সময় এনেদৰে সিজিবলৈ দিম আৰু লগতে মই এড কৰি দিছো সোৱাদ অনুসৰি নিমখ আৰু এবাৰ এনেকৈ মিহলি কৰি দিছো আৰু পুনৰ এইখিনি 5 মিনিটমান সময় সিজিবলৈ দিলোঁ আৰু এতিয়াই মই এটা এখন সৰু চামুচৰে জালুকৰ গুড়া এক চামুচ এড কৰিছো আৰু হেতাখনেৰে লৰাই মিহলি কৰি দিছো আৰু এতিয়াই মই দি দিছো বাহগাজখিনি আৰু এনেদৰে মিহলি কৰি দিছো এতিয়াই মই প্ৰেছাৰ কুকাৰৰ ঢাকনি মাৰিম আৰু প্ৰেছাৰ কুকাৰটো প্ৰায় 4টা চিটি অহালৈকে ৰাখি দিম আৰু 4টা চিটি মাৰাৰ পাছত মই গেছৰ সুইচ অফ কৰি দিলোঁ আৰু প্ৰেছাৰটো নিজেই যাবলৈ দিয়াৰ পাছত এয়া মই ঢাকনিখন খুলি চাইছোঁ আৰু এয়া ধুনীয়াকৈ আলু আৰু মাংসখিনি সিজি গৈছে আৰু এটা বাহগাজ দিয়াৰ কাৰণে এটা বহুত ধুনীয়া গোন্ধ ওলাইছে আৰু পুনৰ এইখিনি মই গেছৰ ওপৰত তুলি দিছোঁ গেছৰ ফ্লেম ল' কৰি আকৌ 5 মিনিটমান সময় মই সিজিবলৈ দিম আৰু এতিয়া এড কৰি দিছোঁ থাকি যোৱা জলকীয়াখিনি আৰু এড কৰিছোঁ মই কাটি ৰখা ধনিয়াখিনি আৰু এইখিনি গেছৰ ফ্লেম ল' কৰি সিজিবলৈ দিম আৰু আপোনালোকে ইয়াত ইচ্ছা কৰিলে কালাৰৰ কাৰণে ৰেড চিলি পাউডাৰ ব্যৱহাৰ কৰিব পাৰে মই নাই কৰা এবাৰ মিক্স কৰি দিছোঁ আৰু 5 মিনিটমান গেছৰ ওপৰত থোৱাৰ পাছত আমাৰ বইল চিকেনখিনি ধুনীয়াকৈ ৰেডি হৈ গ'ল এইখিনি গৰমে গৰমে ভাতৰ লগত পৰিৱেশন কৰক আৰু এটা বাটিত এনেদৰে বইল চিকেনখিনি উলিয়াই দেখাইছোঁ দেখিবলৈ যিমান ধুনীয়া হৈছিলে খাবলৈ খুবেই টেষ্টি হৈছিলে খুবেই টেষ্টি আৰু হেল্ডি ৰেচিপি এইটো যদি আপোনালোকে এনেদৰে ট্ৰাই কৰা নাই কেতিয়াও এবাৰ ট্ৰাই কৰি চাবচোন নিশ্চয় ভাল পাব আৰু যদি ভাল পায় তেনেহ'লে মোক কমেণ্ট কৰি জনাব যদি মোৰ আজিৰ ভিডিঅ'টো ভাল লাগিছে তেনেহ'লে প্লিজ প্লিজ লাইক শ্বেয়াৰ কৰি দিব আৰু মোৰ চেনেলটো যদি নতুনকৈ চাই আছে তেনেহ'লে ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব তেতিয়াহে মোৰ আহিবলগীয়া ভিডিঅ' নটিফিকেশ্যনসমূহ পাই থাকিব ভিডিঅ'টো চোৱাৰ বাবে সকলোকে বহুত বহুত ধন্যবাদ